সফলতাৰ বাবে ভাগ্য নহয়, নিজৰ যোগ্যতাৰ ওপৰত বিশ্বাস ৰখা উচিত। কিছু কিছু সম্পৰ্ক ভাল পোৱা নহয়, তথাপিও ইজনে আনজনক হেৰাব নিবিচাৰে। এইটো হৈছে পবিত্ৰ সম্পৰ্ক, যাৰ নাম বন্ধুত্ব। কাচক বা মানুহৰ মন আঘাত নাপালে নাভাঙে। হৃদয়ত আঘাত লৈ মানুহ জীয়াই থাকে, কিন্তু সেইটোক জীয়াই থকা নকয়। কাৰোবাক টকা ধাৰে দিলে ক্ষতিৰ সম্ভাৱনা বহুত। হয়তো টকা হেৰুৱাব, নাইবা টকা বিচাৰি গৈ নতুন এজন শত্ৰু লাভ কৰিব। এটা কথা মনত ৰাখিব, কোনোবাই দুদিন ভালদৰে কথা পাতিলে তেওঁ আপোন হৈ নাযায়। সংসাৰখন এতিয়াও বেইমানীৰে ভৰ্তি। নিজকে কঠিন জীৱনত অভ্যস্ত কৰক, কাৰণ বিলাসিতা চিৰস্থায়ী নহয়। ইমান চিন্তা নকৰিবা, সকলো ঠিক হৈ যাব, মইতো আছোৱেই। এনেদৰে ভৰসা দিয়াৰ মানুহ সকলোৰে জীৱনত নাথাকে। কোনে কাক কিমান প্ৰেম কৰে তাৰ ওপৰত সম্পৰ্ক নিৰ্ধাৰিত নহয়, সম্পৰ্ক নিৰ্ধাৰিত হয় কোনে কাক কিমান শ্ৰদ্ধা কৰে তাৰ ওপৰত। প্ৰেমবিহীন শ্ৰদ্ধাৰ সম্পৰ্ক অটুট থাকে, কিন্তু শ্ৰদ্ধাহীন প্ৰেমৰ সম্পৰ্ক কেতিয়াও অটুট নাথাকে। সেয়ে ইজনে আনজনক শ্ৰদ্ধা কৰক, সম্পৰ্ক অটুট থাকিব। সত্যটো কোৱাৰ বাবে যদি তোমাৰ আশে পাশে থকা মানুহবোৰ আঁতৰি যায়, তেন্তে মনত ৰাখা, তুমি ইমান দিনে আৱৰ্জনাৰ লগত আছিলা। তুমি কোটি টকাৰ মালিক হ'ব পাৰা, কিন্তু অসহায় মানুহৰ লগত তোমাৰ ব্যৱহাৰে প্ৰমাণ কৰিব তুমি কোন পৰিয়ালৰ। এটা কথা মনত ৰাখিবা, ষ্টেটাছ টকাৰ পৰা নাহে, তোমাৰ বাঢ়ি উঠা পৰিৱেশৰ পৰা আহে। কোনোবাই যদি তোমাক ভাল বুলি নকয়, তেন্তে মন বেয়া নকৰিবা, কাৰণ এটা জীৱনত সকলোৰে বাবে ভাল হ'ব পৰা নাযায়। চিৰসত্য, কোনো নাথাকিলেও তোমাৰ মা থাকিব, সকলো সময়তে তোমাক ভাল বুলি ক'ব। সেয়ে মাৰ কথা সদায় মনত ৰাখিবা। ভুল মানুহৰ লগত সময় নষ্ট নকৰি কিবা কামত সময় দিয়া, ভাল ফলাফল পাবা। জীৱনত সুখী হ'ব হ'লে সম্পূৰ্ণ পৃথিৱীৰ দৰকাৰ নহয়, কেৱল মন বুজা এজন মানুহ হ'লেই হয়। অপমানৰ উচিত শিক্ষা অপমান নহয়, এনেকুৱা কিবা কৰি দেখুৱা যাতে তেওঁ নিজকে নিজে সৰু ভাবে। এই কথাবোৰ মানি চলিলে আপুনি সকলো ঠাইতে মূল্যৱান হ'ব। নাম্বাৰ 1, কাকো একেৰাহে 3 বাৰতকৈ বেছি ফোন কল নকৰিব। যিহেতু আপোনাৰ কল ৰিচিভ হোৱা নাই, তাৰমানে ব্যক্তিজন আপোনাৰ ফোন কলতকৈও গুৰুত্বপূৰ্ণ কিবা কামত ব্যস্ত আছে, চ' অলপ অপেক্ষা কৰা। নাম্বাৰ 2, কাৰো পৰা টকা ধাৰে ল'লে এইটো নিশ্চয় ঘূৰাই দিব, যদিও ঋণদাতাৰ মনত নাথাকে। নাম্বাৰ 3, আনৰ মতামতক সন্মান জনাবহি কওক, কাৰো কথাৰ মাজত কেতিয়াও কথা নক'ব, তেওঁৰ কথা শেষ হোৱাৰ পিছত আপুনি কথা কোৱা আৰম্ভ কৰক। নাম্বাৰ 4, কাৰোবাৰ লগত মজা কৰিছে কিন্তু তেওঁ যদি উপভোগ কৰা নাই, তেন্তে বন্ধ কৰক আৰু কেতিয়াও এনেকুৱা নকৰিব। নাম্বাৰ 5, কোনোবাই যদি কিবা ফটো চাবলৈ আপোনাক মোবাইলটো দিয়ে, তেন্তে নিৰ্দিষ্ট ফটোটো চোৱাৰ পিছত মোবাইলটো ঘূৰাই দিয়ক, মোবাইলটোত আৰু একো নাচাব। নাম্বাৰ 6, কাৰো লগত কথা পতাৰ সময়ত স্মাৰ্টফোন পিটিকি নাথাকিব। নাম্বাৰ 7, কাৰো ব্যক্তিগত মেটাৰত কেতিয়াও হস্তক্ষেপ নকৰিব।